হাই গাইজ, নমস্কাৰ, লগতে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। এতিয়া যাবলৈ ওলাইছোঁ মই টেঙাখাটলৈ বুলি। তো টেঙাখাট মেডিকেললৈ যাম। কি কাৰণে যাম আপোনালোকক শেষত কৈ আছোঁ বাৰু। তো ভিডিঅ'টো চাই থাকক। এইফালে বাইকখনো ৰেডি হৈছে আৰু ডকুমেণ্টছ দুটামান লৈ লৈছোঁ এইফালে। তাৰপৰা এতিয়া গৈ থাকিব লাগে আৰু। বাইকখনো ৰেডি, ময়ো ৰেডি। তো ব'লক। তো এতিয়া দেখিছে পূৰা গাটো ভাল লগা নাই, একদম জ্বৰ লাগি আছে, ভালেই লগা নাই। তো ঠাণ্ডা বহুত পৰিছে আৰু ঠাণ্ডাত কুঁৱলীত ডিউটি গৈ থকা হৈছে আৰু বাইকখন লৈ ঠাণ্ডাত বহুত ঘূৰি ফুৰা হৈছে। সেইটো কাৰণে একদম পূৰা গাটো ভালে লগা নাই। আৰু এইফালে বাইকখনতো আগচকা পূৰা হাৱা কম লাগিছে মানে। তো হাৱাটো চেক কৰাব লাগিব। পূৰা হাৱা কম লাগিছে আৰু চলাওঁতে গম পাওঁ মানে আগচকাটো কিবা ঢেলেং টাইপৰ কৰে। তো 5 চকাটো চেক কৰাব লাগিব আৰু 5 চকাটো মোৰ অৱস্থা নাইকিয়া হ'ল, খৈ গৈ। তো বেছি দিন নাই আৰু এইটো চকাও যাব। আৰু এতিয়া আহিছিলোঁ মই বাইকখনত তেল ভৰাম বুলি। তো তেল চেল ভৰাই ল'লোঁ। তো পূৰা তেল ভৰাব আহিলোঁ। এইফালে চব পেটে নভৰে বাইকখনৰো কেতিয়াও। তো মাথাটো বেয়া হৈ যায়, কি কৰিবা, উপায় নাই। তো আজি ৰাতিপুৱাই ভাতটো খাই ওলাই আহোঁতে খাই দিলোঁ চিখৰ 1 পেকেট আৰু আনিব পাহৰি থাকিলোঁ মোৰ হেলমেট। এতিয়া মাস্কটোকে লগাই গৈ থাকোঁ আৰু এনেকেই ব'লক। হেলমেটটো অনা হ'লে যাব পাৰিলোঁ হয় অলপ স্পীড, সেইকাৰণে এতিয়া গৈ আছোঁ 30। ব'লক আৰু এনেকেই গৈ থাকিব লাগিব। ঠাণ্ডা লাগিছে, পূৰা গাটো জ্বৰ লাগিছে। এতিয়া বাইক চলাই মন যোৱা নাছিলে। তো আহিছোঁ আৰু উপায় নাই, ব'লক গৈ থাকক আৰু। এতিয়া গৈ আছোঁ আৰু অকলে। তো বাইকখনৰ পিছফালে থাকিব লাগিছিলে বাৰু কোনোবা এটা, নাই। এতিয়া কি কৰিব, উপায় নাই। এতিয়া ইয়াক লৈ গৈ আছোঁ। বাইক চলাব মন নাই যোৱা, যিহেতু গা ভাল লগা নাই। এতিয়া নিজে চলাই গৈ আছোঁ আৰু চলাব এতিয়া আমি আহি পাই গ'লোঁ আৰু টেঙাখাট মেডিকেল। এফালে দেখিছে মেডিকেলটো, এতিয়া সোমাই গ'লোঁ আৰু। ফাইনেলি কামটো হৈ গ'ল। এইফালে দেখিছে পূৰা কাগজ পাই গ'লোঁ আৰু। এতিয়া গৈ থাকিব লাগে আৰু। ফাইনেলি হৈ গ'ল আৰু কাম চাম আহি হৈ গ'ল। তো এতিয়া আহি গ'লোঁ। বাইকখন ইয়াকে চলাব দিছোঁ। বাইকখন মানে ইয়াৰ লগত অলপ মিলে। তো যেনেকৈ বাইকখনত যিমান তেল ভৰালেও পেট নভৰে, আৰু যিমান মাল খালেও পেট নভৰে মানে। টেঙাখাট যোৱা মেইন কাৰণটো আছিলে বাৰ্থ চাৰ্টিফিকেটটো আনিবলৈ মাতিছিলে। তো বাৰ্থ চাৰ্টিফিকেটটো আনিবলৈ যাম বুলি গ'লোঁ। তো কামো হৈ গ'ল।